নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষশাস্ত্ৰৰ জগতলৈ আজি আমি জ্যোতিষশাস্ত্ৰৰ পাঠত আমি শিকিম জ্যোতিষশাস্ত্ৰত যি কেইটা ৰাশি আছে সেই ৰাশি কেইটাই অগ্নি ৰাশি ভূমি ৰাশি জল ৰাশি আৰু বায়ু ৰাশি কোনকেইটা ৰাশিয়ে কোনটো তত্ত্বক আসলতে দৰ্শায় আমি সেই কথা আজিৰ পাঠত জানিম গতিকে আগৰ পাঠসমূহত আমি জানিলো গ্ৰহৰ প্ৰকাৰ আৰু কোনটো গ্ৰহই কালপুৰুষৰ কোনটো ঘৰত কোনটো গ্ৰহ মালিক বা আমাৰ ৰাশি কেইটা আৰু কোনটো গ্ৰহই আমাৰ কোনটো ঘৰে কি আমাৰ জীৱনৰ কোনটো দিশ বা জীৱনৰ কোনকেইটা বস্তু বুজায় আমি সেইসমূহ শিকিলোঁ এতিয়া আমি গ্ৰহকেইটাৰ তত্ত্বৰ বিষয়ে শিকিম আমি কোনটো গ্ৰহ আসলতে জুইৰ লগত জড়িত কোনটো পানীৰ লগত জড়িত কোনটো মাটিৰ লগত জড়িত আৰু কোনটো বায়ুৰ লগত জড়িত আমি আকৌ এখন কালপুৰুষৰ কুণ্ডলী বনাই ল'লোঁ কালপুৰুষৰ যিটো চক্ৰ বা কুণ্ডলী তাৰ প্ৰথম এইটো যিটো মাজত যিটো প্ৰথম লগ্ন বুলি লিখা আছে সেইটোত সদায় মেষ ৰাশি পৰে কালপুৰুষৰ চক্ৰ বনালে মেষ ৰাশি পৰে আৰু বিভিন্ন ব্যক্তিৰ কিন্তু চক্ৰ যেতিয়া আমি তৈয়াৰ কৰোঁ তেতিয়া বেলেগ বেলেগ ব্যক্তিৰ বেলেগ বেলেগ হয় গতিকে ইয়াত এতিয়া এই মেষ ৰাশিটো ইয়াত অগ্নি ৰাশি মেষ ৰাশিটো মঙ্গলৰ ৰাশি মঙ্গল গ্ৰহটোৱে অগ্নি তত্ত্বক দৰ্শায় গতিকে এই মেষ ৰাশিটো হৈছে অগ্নি ৰাশি অগ্নি ৰাশিৰ পিছতে যিটো বৃষ ৰাশি আছে বৃষ ৰাশি আকৌ ভূমি ৰাশি বৃষ ৰাশিটোৱে ভূমি তত্ত্বক দৰ্শায় গতিকে এইটো ভূমি ৰাশি মিথুন ৰাশিটো আকৌ বায়ু তত্ত্বক দৰ্শায় গতিকে মিথুন ৰাশিটো হৈছে বায়ু ৰাশি কৰ্কট ৰাশিটোৱে জল তত্ত্বক দৰ্শায় গতিকে কৰ্কট ৰাশিটো হৈছে জল ৰাশি এতিয়া ক্ৰমানুসাৰে অগ্নি ভূমি বায়ু আৰু জল এইকেইটা ক্ৰম অনুসাৰে হৈ আহিছে ইয়ালৈকে কৰ্কট ৰাশিলৈকে আমি পালোঁ অগ্নি ভূমি বায়ু আৰু জল ৰাশি এতিয়া আকৌ চাওক সিংহ ৰাশিটো আকৌ জুই ৰাশি মানে অগ্নি ৰাশি সিংহ ৰাশিয়ে অগ্নিক দৰ্শায় গতিকে এই সিংহ ৰাশিটো হৈছে অগ্নি ৰাশি সিংহ ৰাশিৰ পাছত যেনেকৈ বৃষ ৰাশিটো আকৌ ভূমি ৰাশি তেনেকৈ কন্যা ৰাশিটো সিংহ ৰাশিৰ পিছত এয়া চাওক এইটো ভূমি ৰাশি কন্যা ৰাশিয়ে ভূমি তত্ত্বক দৰ্শায় গতিকে কন্যা ৰাশিটো ভূমি ৰাশি তুলা ৰাশিটোৱে বায়ুক দৰ্শায় গতিকে তুলা ৰাশিটো হৈছে বায়ু ৰাশি বৃশ্চিক ৰাশি এই কৰ্কট ৰাশিৰ দৰে বৃশ্চিক ৰাশিটোৱে জল তত্ত্বক দৰ্শায় গতিকে বৃশ্চিক ৰাশিটো হৈছে জল ৰাশি ইয়াত আকৌ আমি 1 2 3 4 এই চাৰিটা যেনেকৈ ক্ৰমানুসাৰে অগ্নি ভূমি বায়ু আৰু জল তেনেকৈ ইয়াতো অগ্নি ভূমি বায়ু জল এতিয়া ইয়াত বৃশ্চিক ৰাশিৰ পিছত ধনু ৰাশিটো আকৌ অগ্নি ৰাশি ধনু ৰাশিটোৱে অগ্নিক দৰ্শায় অগ্নি তত্ত্বক দৰ্শায় গতিকে এই ৰাশিটো হৈছে অগ্নি ৰাশি তাৰ পিছত মকৰ ৰাশিটো হৈছে ভূমি ৰাশি তাৰ পিছত কুম্ভ ৰাশিটো হৈছে বায়ু ৰাশি তাৰ পিছত মীন ৰাশিটো আকৌ জল ৰাশি গতিকে ক্ৰম অনুসাৰে জুই মাটি বায়ু পানী তেনেকৈ ক্ৰম অনুসাৰে মীনলৈকে আপোনাৰ জুই ভূমি বায়ু আৰু পানী তেনেকৈ ক্ৰম অনুসাৰে মীনত লাষ্টত একেবাৰে জল ৰাশিত শেষ হয় আৰম্ভণি হয় অগ্নি ৰাশিত গতিকে আমি আজি জানিলোঁ যে এই ৰাশি কেইটাই কোনকেইটা তত্ত্বক দৰ্শায় গতিকে এইটো জনাটো বহুত দৰকাৰ এইটো আচলতে ক'ত ইউজ হয় যেতিয়া মানুহৰ যিকোনো এজন ব্যক্তিৰ যেতিয়া চক্ৰটো নিৰ্মাণ কৰা হয় আৰু আমি যেতিয়া চাব লাগে অষ্টমত কাৰ কি ৰাশি পৰিছে সেই অষ্টমত যদি কোনোবা জাতকৰ বৃশ্চিক ৰাশি পৰিছে তেতিয়াহ'লে তাৰ জলৰ দিশে তাৰ ভয় থাকিব আৰু ইয়াত যদি কাৰোবাৰ মেঘ ৰাশি বা ধনু ৰাশি পৰিছে তেতিয়াহ'লে তাৰ অগ্নি ভয় থাকিব এইটোত আৰু কিছুমান বস্তু চাব লাগিব যে কোনটো গ্ৰহ বহিছে কোন গ্ৰহৰ দৃষ্টি আছে বা ইয়াৰ মালিকে ক'ত গৈ বহিছে ইয়াৰ যিটো মালিক হ'ব অষ্টমৰ মালিক গৈ ক'ত বহিছে কাৰ লগত বহিছে পাপগ্ৰহৰ লগত আছে নে শুভ গ্ৰহৰ লগত আছে নে কোনো গ্ৰহে নাই এই বস্তুখিনি চাব লাগিব কিন্তু মানে সেই ক্ষেত্ৰত ভয় আদি বিচাৰ কৰিবলৈ মানে হানি ক্ষতি সেইকাৰণে আচলতে এইটো অগ্নিক মানে দৰ্শায় নে ভূমিক দৰ্শায় এই বস্তুখিনি জনাটো দৰকাৰ জ্যোতিষশাস্ত্ৰত এই ৰাশিকেইটাই কাক দৰ্শায় আমি জানিলোঁ
ইয়াৰ লগতে আৰু এটা বস্তু আছে যেনেকৈ আমি তত্ত্বগীতাৰ কথা জানিলোঁ তেনেকৈ জ্যোতিষশাস্ত্ৰত 3টা ভাগ কৰা হৈছে ৰাশিসমূহক 3টা ভাগত ভাগ কৰা হৈছে স্বৰ ৰাশি মানে হৈছে যিটো মানে স্থিৰ নহয় এনি টাইম গতি কৰি থকা এটোক স্বৰ ৰাশি বুলি কৈছে প্ৰথম এইটো স ৰ এনেকৈ ইয়াৰ স্পেলিংটো হয় তাৰ পিছত স্থিৰ ৰাশি স্থিৰ মানে যি স্থিৰভাৱে থাকে আৰু এটা ভাগ হৈছে স্বৰ ৰাশি স্থিৰ ৰাশি আৰু থাৰ্ড ভাগটো হৈছে দ্বিস্বাভাৱিক ৰাশি যাৰ মানে স্থিৰতাও আছে স্বৰতাও আছে মানে কেতিয়াবা কেতিয়াবা স্থিৰ হয় কেতিয়াবা আকৌ স্বৰ হয় গতিকে এই দুটা এটা অকলশৰীয়াকৈ এটা স্বৰ ৰাশি এটা স্থিৰ ৰাশি আৰু এটা হৈছে দ্বিস্বাভাৱিক মানে দুইটা স্বভাৱে আছে স্থিৰতাও আছে আৰু গতিশীলতাও আছে এই বস্তুটো আজি আমি ইয়াতে একেলগে চাই ল'ম বেছি দীঘলীয়া বিষয় নহয় সেইকাৰণে একেলগে মই ইয়াতে সন্নিবিষ্ট কৰিছোঁ এতিয়া মেষ ৰাশিটো আমি যদি চাওঁ মেষ ৰাশিটো স্বৰ ৰাশিত পৰে এইটো স্থিৰ ৰাশিত নপৰে মেষ ৰাশিটো হ'ব স্বৰ ৰাশি বৃষ ৰাশিটো স্থিৰ ৰাশিত পৰে স্থিৰ মিথুন ৰাশিটো পৰে দ্বিস্বাভাৱিক মানে দুইটা স্বভাৱ আছে মিথুন ৰাশিৰ ব্যক্তিসকল যেতিয়া স্থিৰ হ'ব লাগে তেতিয়া স্থিৰো হ'ব পাৰে আৰু যেতিয়া মানে গতিশীলতা লাগে তেওঁলোকৰ স্বভাৱত গতিশীলো হ'ব পাৰে কিন্তু বৃষ ৰাশিৰ লোকসকল বেছিভাগ যে স্থিৰ মানে স্বভাৱৰ হয় মেষ ৰাশিৰ ব্যক্তিসকল কিন্তু স্থিৰ হ'বলৈ অলপ অসুবিধা হয় স্থিৰ হ'বই নোৱাৰে আৰু যদি লগতে লগ্নও যদি মেষ ৰাশিও মেষ তেতিয়াহ'লে সেই ব্যক্তিজন একেবাৰে মানে স্থিৰ হ'ব নোৱাৰে বৃষ ৰাশিৰ স্বভাৱ হৈছে স্থিৰ হৈ থকা মেষ ৰাশিৰ স্বভাৱ হৈছে গতিশীল এনি টাইম গতি কৰি থকা মনটো এবাৰ অত যায় এবাৰ তত যায় মিথুন ৰাশি হৈছে দৰকাৰ হ'লে স্থিৰ হ'ব দৰকাৰ হ'লে গতিশীলতা অৱলম্বন কৰিব মানে দুইটাকে সমানে লৈ চলিব পাৰে গতিকে এইটো দ্বিস্বাভাৱিক আছে মানে দুইটা স্বভাৱ আছে এতিয়া কৰ্কট ৰাশিটো আকৌ আহি গ'ল স্বৰ ৰাশি সিংহ ৰাশিটো কিন্তু অগ্নি ৰাশি হ'ব পাৰে কিন্তু ই স্থিৰ ৰাশি সিংহটো স্থিৰ সিংহ ৰাশিৰ মানুহবিলাক স্থিৰ মানসিকতাৰ হয় আৰু যদি লগ্নটোও তেনেকুৱা লগ্ন আৰু ৰাশি দুইটা বস্তু বেলেগ মই আগতেও কৈছোঁ যিজন ব্যক্তিৰ যিটো লগ্ন হ'ব সেইটোৱে যে ৰাশি হ'ব লাগিব তাৰ কোনো কথা নাই লগ্ন হৈছে এইখিনিত এইটো ওপৰৰ যিটো মাজৰ ঘৰ প্ৰথম ঘৰত যিটো ৰাশি পৰে জন্মচক্ৰটো নিৰ্মাণ কৰোঁতে যিটো ৰাশি পৰে সেইটো মেষো পৰিব পাৰে বৃষো পৰিব পাৰে মিথুনো পৰিব পাৰে কৰ্কটো পৰিব পাৰে গতিকে যিটো ৰাশি এইখিনিত পৰিব আমি সেইটোক লগ্ন বুলি ধৰিম আৰু য'ত চন্দ্ৰমা বহি থাকিব সেইটো হৈছে আমি ৰাশি বুলি ধৰোঁ চন্দ্ৰমা বহি থাকিব মানে কেতিয়াবা আকৌ লগ্নটো চন্দ্ৰমা থাকিব পাৰে তেতিয়াহ'লে সেই ব্যক্তিজন একেটা ৰাশি আৰু একেটা লগ্নৰ হ'ব এতিয়া ধৰক কোনো এজন ব্যক্তিৰ যদি ইয়াত মেষ ৰাশি আছে এইখিনিত যদি মেষ ৰাশি পৰিছে তেতিয়াহ'লে সেই মানুহজনৰ মেষ লগ্ন হ'ল তাতে যদি আকৌ মেষ লগ্নতে একেবাৰে লগ্নত যদি চন্দ্ৰমা বহি আছে চন্দ্ৰমা যদি বহি থাকে তেতিয়াহ'লে সেই ব্যক্তিজনৰ লগ্ন আৰু ৰাশি কিন্তু একে হ'ব মেষ লগ্ন আৰু মেষ ৰাশিৰ হ'ব ব্যক্তিজন গতিকে এইটো এটা ডাঙৰ বিষয় বহুতে নাজানে লগ্ন আৰু ৰাশি যে বেলেগ বেলেগ এইটো কথা এদিন মই দীঘলীয়াকৈ ক'ম আজি মই শ্বৰ্ট ফৰ্মত বুজাই দিলোঁ সিংহ ৰাশিটো স্থিৰ ৰাশি তেনেকৈ কন্যা ৰাশিটো আকৌ সিংহ ৰাশি স্থিৰ ৰাশি হ'ল আৰু কন্যা ৰাশি দ্বিস্বাভাৱিক হ'ল এই মিথুন ৰাশি আৰু কন্যা ৰাশি দুইটাই বুধৰ ৰাশি বুদ্ধি কেতিয়াও আচলতে একে জেগাত নাথাকে অলপ অসুবিধাই হয় বুদ্ধিটো একে জেগাতে ৰখা গতিকে এই দুইটাই হয় দ্বিস্বাভাৱিক হয় এইটো স্থিৰ হয় তাৰপিছত এইটো দ্বিস্বাভাৱিক হ'ব এইটো আকৌ স্বৰ হ'ব কন্যা ৰাশি দ্বিস্বভাৱ
মানে ইয়াত যিটো ক্ৰম হৈছে যেনেকৈ স্বৰ স্থিৰ দুই স্বভাৱ তেনেকুৱাই হৈ থাকিব স্বৰ স্থিৰ দুই স্বভাৱ আকৌ এইটো স্বৰ তোলা ৰাশিটো স্বৰ ৰাশি স্বৰ তাৰপিছত ইয়াত বৃশ্চিক আহি গ'ল স্বৰৰ পিছত ইয়াত স্থিৰ তাৰপিছত আকৌ দুই স্বাভাৱিক তেনেকৈ ক্ৰম অনুসাৰে ইয়াত গতি কৰি থাকিব এইটো দ্বি স্বভাৱটো মই ইয়াত মুছি দিছোঁ কন্যা ৰাশিটো দুই স্বাভাৱিক বৃশ্চিকটো স্থিৰ ধনু ৰাশি দুই স্বাভাৱিক ইয়াত লিখাত অসুবিধা হৈছে ধনু ৰাশিটো দুই স্বাভাৱিক ৰাশি বৃশ্চিক ৰাশিটো স্থিৰ ৰাশি তুলা ৰাশিটো স্বৰ ৰাশি তেনেকৈ ইয়াত আকৌ দ্বি স্বাভাৱিক ধনুত শেষ হ'ল আকৌ ইয়াত স্বৰ ৰাশি মকৰ ৰাশিটো স্বৰ ৰাশি এইখিনি ইয়াত মুচি দিব লাগিব গতিকে আজি একেলগে এই গোটেই বিষয়খিনি হয়তো বুজোৱাৰ কাৰণে কাৰোবাৰ অসুবিধা হ'ব পাৰে মই এক্সট্ৰাকৈও এই বিষয়কেইটা মানে আকৌ মই এটা ভিডিঅ'ত বনাই দিম গতিকে আজি আমাৰ মেইন টপিকটো আছিলে কোনটো ৰাশিয়ে কোনটো তত্ত্বক আচলতে দৰ্শায় গতিকে তাৰ লগতে মই আজি এই লগ্ন যে একে লগ্ন একে ৰাশি সেই কথাটোও ক'লোঁ সকলো মানুহ একেটা লগ্ন বা একেটা ৰাশি নহ'বও পাৰে সকলো মানুহৰ লগ্ন বেলেগ ৰাশি বেলেগো হ'ব পাৰে আকৌ একেও হ'ব পাৰে লগ্ন আৰু ৰাশি দুইটা বেলেগ বস্তু সেইটো কথা ক'লোঁ আৰু আজি স্বৰ ৰাশি স্থিৰ ৰাশি আৰু দুই স্বাভাৱিক ৰাশি এইকেইটাৰ কথা আমি আলোচনা কৰিলোঁ ইয়াত তুলা ৰাশি স্বৰ ৰাশি তাৰপিছত স্থিৰ ৰাশি হ'ল বৃশ্চিক ৰাশি ধনু ৰাশি হৈছে দুই স্বাভাৱিক মকৰ ৰাশিটো তেনেকৈ আকৌ স্বৰ ৰাশি তাৰপিছত কুম্ভ ৰাশিটো স্থিৰ ৰাশি আকৌ মীন ৰাশিটো দুই স্বাভাৱিক ৰাশি আচলতে এইখিনি কিয় লাগে এষ্ট্ৰলজিত এই বস্তুখিনি জানিলেহে গ্ৰহৰ বা গ্ৰহৰ যিখিনি বৈশিষ্ট্য বা ৰাশিৰ যিখিনি বৈশিষ্ট্য সেইখিনি জানিলেহে ফল গঠন কৰাত আচলতে সুবিধা হয় গতিকে কোনটো ঠাইত কোনটো ৰাশি পৰিছে বা মানুহজনৰ কোনটো লগ্ন কোনটো ৰাশি সেইটো বহুত কথা ডিপেণ্ড কৰিব ফল গঠন কৰোঁতে গতিকে এই বস্তুখিনি জানাৰ আচলতে বা শিকাৰ উদ্দেশ্য এইটোৱে যে আমি ৰাশিখিনি আৰু গ্ৰহখিনি আধাৰতে যিহেতু ফল গঠন হয় ঘৰকেইটা ৰাশি আৰু যিকেইটা মানে গ্ৰহ সেইকেইটাৰ ভিতৰতে আমি মিলাই আমি ফল গঠনবিলাক কৰোঁ ডিগ্ৰী আৰু বেলেগ বেলেগ বস্তু আছে কিন্তু মেইন আধাৰ হৈছে এইকেইটাৰ যদি আমি বৈশিষ্ট্য নাজানো বা এইকেইটাৰ যদি আমি কোনটো তত্ত্বক আচলতে দৰ্শায় সেই বস্তুবিলাক বৈশিষ্ট্যবিলাক আমি যদি নাজানো তেতিয়াহ'লে আমাৰ কিন্তু ফল গঠন কৰাত অসুবিধা হ'ব সেইকাৰণে আচলতে এই সৰু সৰু বস্তুবিলাক জানিব মানে লগা হয় গতিকে ইয়াৰ পিছত আমি নক্ষত্ৰৰ কথা জানিম নক্ষত্ৰৰ বহুত বেছি ইম্পৰ্টেঞ্চ আছে নক্ষত্ৰ নহ'লে কাৰণ এই যিকেইটা ঘৰ ইয়াত দেখিছে 12টা ঘৰ 12টা ঘৰত 27টা নক্ষত্ৰ আছে 27টা নক্ষত্ৰ এনি টাইম ঘূৰি থাকে প্ৰত্যেক দিনাই নক্ষত্ৰ চেঞ্জ হৈ থাকে গতিকে নক্ষত্ৰৰ কথা আমি জানিব লাগিব নক্ষত্ৰটো বহুত বেছি টান বিষয় নহয় অনলাইনত যদি আপুনি গুগলত সাৰ্চ কৰে 27টা নক্ষত্ৰ থাকে 27টা নক্ষত্ৰ যদি আপুনি সাৰ্চ কৰে গোটেই নামকেইটা অশ্বিনী ভৰণী কৃতিকা ৰোহিণী এনেকৈ বহুতকেইটা 27টা টোটেল নাম ওলাই আহিব গতিকে প্ৰত্যেকটো গ্ৰহ 9টা গ্ৰহই 3টাকে নক্ষত্ৰক নিজাববীয়াকৈ লৈ লৈছে বা ধৰা হয় প্ৰত্যেকটো গ্ৰহৰ অধীনত 3টাকৈ নক্ষত্ৰ থাকে 27টা নক্ষত্ৰ গতিকে 3টাকৈ ল'লে 9টা গ্ৰহই 3টাকৈ লৈছে সেই হিচাপত নক্ষত্ৰ যাৰ যোনখিনিত যিটো নক্ষত্ৰ পৰে আৰু যিটো নক্ষত্ৰত চন্দ্ৰমা অৱস্থান কৰে সেই হিচাপতে ৰাশিটো নিৰ্ণয় হয় লগতে সেই নক্ষত্ৰৰ দ্বাৰা কোনটো মহাদশাত ব্যক্তিজন জন্ম হৈছে সেই বস্তুটো আচলতে নিৰ্ণয় কৰা হয়
গতিকে এই সৰু সৰু বস্তুবিলাক জনাটো এই স্বৰ ৰাখি স্থিৰ ৰাখি এইবিলাক বহুত ডাঙৰ বস্তু নহয় মনৰ ৰাখো বুলিলে ৰাখিব পৰা যায় স্বৰ মানে গতিশীল স্থিৰ মানে তো স্থিৰ সকলোৱে জানে আৰু দুই স্বাভাৱিক মানে কেতিয়াবা স্বৰ মানে গতিশীলো হয় কেতিয়াবা স্থিৰো হয় দুইটা আসলতে মানে মিলা মিছাকৈ দুইটাকে সামঞ্জস্য স্থাপন কৰি চলে গতিকে আজিৰ ভিডিঅ'টোত যদি কিবা শিকিবলৈ পাইছো বুলি ভাবিছে তেতিয়াহলে চেনেলটোক সাবস্ক্ৰাইব কৰি দিব এটা লাইক কৰি দিব আৰু যদি ভাবিছে যে এষ্ট্ৰলজিৰ বিষয়বিলাক জনকল্যাণ হকে কিবা কামত আহিব পাৰে বা জনসাধাৰণে জনাটো প্ৰয়োজন তেতিয়াহলে নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰিব এটো মই ভাবো যে সকলোৱে এটো বিষয়ৰ ওপৰত আজিকালি গুৰুত্ব দিছে নৱপ্ৰজন্ম সাইন্টিফিক ভাবে যদি আমি বস্তুবিলাক সকলো কাম যিকোনো এষ্ট্ৰলজিক্যাল ৰিমেডি হওক যি হওক যদি আমি চমৎকাৰ বুলি ভাবো কিন্তু এখিনি ফলীভূত নহব মই এটো মই ৰিকুৱেষ্ট কৰিব খুজো এষ্ট্ৰলজিক আপোনালোকে চমৎকাৰ হিচাপত নলব কাৰণ এটো কোনো আসলতে এটা দিশৰ পৰা চাব গলে চমৎকাৰ ঋষি মুনি সকলে উলিয়াই থৈ গৈছে এটো এটা গৃহ এটা বিষয় এটা আটাইতকৈ পুৰণা বিজ্ঞান এটো আসলে চমৎকাৰ নহয় বিজ্ঞানে হয় কিন্তু আজিৰ মানৱে আমাৰ জনসাধাৰণত নজনাৰ কাৰণে এখিনিক চমৎকাৰ বুলি ভাবি ৰব লগা হৈছে গতিকে আপোনালোকে চমৎকাৰ বুলি নাভাবি যদি সায়েন্স বুলি ভাবি সায়েন্সক যেনেকে মানি লৈছে তেনেকে এটুক সায়েন্স বুলি মানি লয় ইয়াৰ বৈজ্ঞানিক ভিত্তিখিনি যদি আপোনালোকে বুজি পেলাই যদি এই ৰিমেডি বিলাক কৰে সৰু সৰু বস্তুবিলাক যদি আপোনালোকে ভিতৰৰ ফালৰ পৰা চাই আৰু বস্তুবিলাক যদি সংলগ্ন কৰি চাই তেতিয়াহলে বস্তুবিলাক বুজি পাব যে বস্তুবিলাক কিমান সাইন্টিফিক গতিকে ভৱিষ্যতে আমি সেইবিলাকৰ ওপৰতো ভিডিও বনাম এই এষ্ট্ৰলজিক্যাল আসলতে ৰিমেডি বিলাকৰ মেইন আসলতে অস্ত্ৰটো কি আৰু তাৰ সাইন্টিফিক যেটো ভিত্তি আছে সেই সমূহৰ বিষয়ে আমি আলোচনা কৰিম গতিকে ভিডিওটো ভাল লাগিলে আপোনালোকে চাই থাকিব ধন্যবাদ